তামুল কাটব পারা নাই নাকি বলে নাই আৰু এই কোকোনাট ওয়াটার মই খাই বহুত ভাল পাওঁ মোৰ বহুত ফেভৰিট হয় গৰম দিনত খালে ভালো লাগে হৈ গ'ল বাপ ৰে বাপ ইমান বেলুন ৱাও এই মা আৰু খুৰী মিলি একদম সাংঘাটিক ডেকৰেশ্যন কৰি আছে বাপ ৰে এয়া ৰাতি খানাৰ বাবে মচলা ৰেডি হৈ আছে কি কৰি আছা গাজি ৰেডি কৰি আছা আৰু এইটো মই ৰেডি হৈ গ'লো অলপ মেকআপ চেকআপো কৰিছোঁ আৰু কি চলি আছে ঢাকনি দিয়া আছে মজা মজা গোন্ধ ওলাইছে অ মুখখন সোমাই দেই কেনে আমাৰ স্পেচিয়েল দুজন ৰান্ধনি দেই একদম পুৰা বনাইছে আৰু কি চাবা কি চাবা কি চাবা কি চাবা কোৱা ইমান লেট চব লেট গীত চোৱা মানুহৰ ভিৰ ধুনীয়া এই মামী মামী মামা নহয় মামী
সবে খাই বই গল আর ইয়াতে আমার আজি বার্থডে ব্লগটো সামৰি মাৰিছো খুব আপোনালোকে ভাল পাইছে আৰু চেনেলটো সাবস্ক্রাইব